ডিগবৈ তিনি বছৰ সম্পূৰ্ণ কৰা 73খন দুৰ্গা পূজা সমিতিক ডিগবৈ বিধায়ক সুৰেণ ফুকনে বিতৰণ কৰিলে 10,000 টকাৰ চেক। দুৰ্গা পূজাৰ সৈতে সংগতি ৰাখি অসম চৰকাৰৰ মুখ্যমন্ত্ৰীৰ ঘোষণাৰ পাছতে কেবিনেটত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ সিদ্ধান্তত অসমৰ 3 বছৰতকৈ অধিক বছৰ সুন্দৰভাৱে আয়োজন কৰি অহা 6,953খন দুৰ্গা পূজা কমিটিক মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ 10,000 টকাৰ চেক প্ৰদান কৰাৰ ঘোষণা কৰা হয়। আজি ষষ্ঠী পূজাৰ দিনা ৰাতিপুৱাই ডিগবৈ বিধায়ক সুৰেণ ফুকনে নিজা কাৰ্যালয় ডিগবৈ সমষ্টিৰ বিভিন্ন প্ৰান্তৰ 73খন পূজা কমিটিক একত্ৰিত কৰি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ 10,000 টকাৰ চেক প্ৰদান কৰে। পূজা কমিটিৰ বিষয়ববীয়াসকলে এই চেকসমূহ গ্ৰহণ কৰি চৰকাৰে পোন প্ৰথমবাৰৰ বাবে প্ৰদান কৰা এই আৰ্থিক সাহায্যক লৈ উৎফুল্লিত হৈ পৰে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। পূজার শুভেচ্ছা জানাইছে, পূজার শ্রদ্ধা জানাইছে, আর প্রতিটি সমষ্টিতে যুদ্ধ একবার যা নতুনকে আছে 73খন আছে, এই 73খন আমি চেক দিম আর কেখান পূর্ণ থাকিও সেইখানে আমি পরবর্তী সময় চিন্তা চর্চা করছো দিবা হয় নাকি। গতি আমার সভাপতি আর মানে মানে কোনোবা যদি প্রেসিডেন্ট সেক্রেটারি মনে মনে থাকে নকয় অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ প্ৰতিখন দুৰ্গা পূজালৈ তেওঁৰ সাহায্য পুঁজিৰ দ্বাৰা 2,000 কৈ দিয়াৰ ব্যৱস্থা কৰিছে। আৰু ইতিমধ্যে যোৱাকালি আমি ডিগবৈ সমষ্টিটোৰ 73খন আমি চেক পাইছোঁ আৰু সেই চেকখিনি আজি পুৱাই সকলোৱে আমি বিতৰণ কৰিছোঁ। যিহেতুকে বহু দুৰ্গা পূজা তেওঁ অৰ্থৰ অভাৱত ভাল ধৰণে পাতিব নোৱাৰে আচলতে, সেইটো কাৰণে বা কাৰণ চান্দাও আজিকালি দিবলৈ মানুহৰ অসুবিধা হয়, সেইবাবেই ইতিমধ্যেই মুখ্যমন্ত্ৰী ডাঙৰীয়াই সকলোকে এই দুৰ্গা পূজাৰ সময়ত 10,000 টকা দিয়াৰ ব্যৱস্থা কৰিছে, যিসমূহ 3 বছৰতকৈ অধিক তেওঁলোকৰ মানে বছৰ হৈ গৈছে, 3 বছৰতকৈ অধিক। গতিকে এইবাৰ আমাৰ 73খন দিয়া হৈছে আৰু কিছু আমাৰ দুৰ্গা পূজাৰ থাকি গ'ল আচলতে কিছু ভুলক্ৰমে, সেইখিনিও আমি দিয়াৰ ব্যৱস্থা কৰিম যিসমূহ 3 বছৰৰ ওপৰ হৈছে। গতিকে এই মুহূৰ্তত সকলোকে মই ধন্যবাদ দিছোঁ, মুখ্যমন্ত্ৰীক ধন্যবাদ দিছোঁ আৰু তেখেতৰ বাদান্বিতাৰ কাৰণেই আচলতে প্ৰতিখন দুৰ্গা পূজাই গ্ৰাম্য অঞ্চল চাহবাগিচা চহৰ নগৰ অঞ্চলত খুব সুন্দৰভাৱে এবাৰ উলহ মালহেৰে আমাৰ দুৰ্গা পূজা পালন কৰা হ'ব।